আজি মই কেইটামান পইণ্ট শ্বেয়াৰ কৰিম যিবোৰৰ বিষয়ে প্ৰত্যেক ৱাইফে সময় থাকোঁতেই নিজৰ হাজবেণ্ডৰ পৰা জানি লোৱা উচিত। নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোৰ টাইটেল আৰু থাম্বনেইল দেখা পাই আপোনালোকে নিশ্চয় গম পাইছে যে মই কোনটো বিষয়ত আলোচনা কৰিবলৈ ওলাইছোঁ। হয়, আজিৰ বিষয়টো হ'ল হাজবেণ্ড ৱাইফৰ ৰিলেশ্যনশ্বিপ। আমি সকলোৱে জানো যে পতি পত্নীৰ সম্পৰ্ক হ'ল ভালপোৱা, মৰম, বিশ্বাস আৰু ভৰসাৰ। গতিকে আমি ইজনে সিজনক যিমান বেছি জানো সিমানেই আমাৰ জীৱনটো মধুৰ হৈ পৰে, সিমানেই ধুনীয়া হৈ পৰে আৰু সদায় সতেজ হৈ থাকে। এনে বহুত কথাই থাকে যিবোৰ আমি ইজনে সিজনৰ লগত ভালদৰে আলোচনা কৰা উচিত, ভালদৰে জানি লোৱা উচিত ইজনে সিজনৰ বিষয়ে। আমি ইজনে সিজনৰ বিষয়ে যিমান বেছি জানো আমাৰ বাবে ভাল, আমাৰ পৰিয়ালটোৰ বাবে ভাল, আমাৰ ভৱিষ্যতৰ কাৰণে ভাল। হয়তো এনেকুৱা বহুত কাপল আছে যিয়ে বহুত কথাৰ বিষয়ে আলোচনা নকৰে। সাধাৰণতে আমি কি ভাবোঁ যে হাজবেণ্ড ৱাইফে ইজনে সিজনৰ পচন্দখিনি ভালদৰে জানিলেই হ'ল, কিন্তু প্ৰেক্টিকেল লাইফত সেইখিনিয়ে যথেষ্ট নহয়। আমি ইজনে সিজনৰ বিষয়ে আৰু বহুত কথাই জানিবলগীয়া থাকে। বিশেষকৈ ৱাইফখিনিয়ে নিজৰ হাজবেণ্ডৰ বিষয়ে কেইটামান কথা সময় থাকোঁতেই ভালদৰে জানিব উচিত। আৰু সেই ক্ষেত্ৰত যদি মই ক'বলৈ যাওঁ, প্ৰথমতে আহে ইনকাম। হাজবেণ্ডজনৰ ইনকাম কিমান সেই বিষয়ে ৱাইফে ভালদৰে জনা উচিত। মই কোৱা নাই যে হাজবেণ্ডজনৰ চেলাৰী একজেক্ট কিমান হয় আৰু টেক্স কাটি কিমান হয় সেইখিনি জানিব লাগে। মই কোৱা নাই যে ৱাইফে নিজৰ হাজবেণ্ডৰ একজেক্ট ইনকামৰ ফিগাৰটো জানক। মই ক'ব খুজিছোঁ যে এটা মাহত হাজবেণ্ডজনে কিমানলৈ ইনকাম কৰে, তেওঁৰ একজেক্ট ইনকাম চ'ৰ্চ কি বা চ'ৰ্চেছ কি কি। যদি তেখেতে চাকৰি কৰে, তেওঁৰ চেলাৰী কিমান মান হয়। এনেকুৱা নহয় যে কাৰোবাৰ চেলাৰী যদি 50,520 rupees হয় আৰু ৱাইফেও একজেক্ট ফিগাৰ জানিব লাগে। কিন্তু যদি ৱাইফে জানি থয় যে হাজবেণ্ডৰ ইনকাম এপ্ৰক্স ইমান মান হয়, তেন্তে তেওঁৰ খৰচখিনিও লিমিটেড হ'ব সেই চেলাৰীৰ মতে। যদি তেওঁ নাজানে যে হাজবেণ্ডৰ ইনকাম কিমান, তেন্তে তেওঁ বাজেটিঙত নিজৰ হাজবেণ্ডক কেতিয়াও হেল্প কৰিব নোৱাৰিব। মাহৰ খৰচৰ ক্ষেত্ৰত মাহৰ খৰচ বচাওঁতেও ৱাইফে হাজবেণ্ডক কোনোপধ্যেই হেল্প কৰিব নোৱাৰিব, কাৰণ তেওঁ গমেই নাপায় হাজবেণ্ডৰ ইনকাম কিমান আৰু তেওঁ কিমান খৰচ কৰিব পাৰিব, তেওঁ কিমান খৰচ একচুৱেলি কৰা উচিত, যাতে তেওঁ নিজৰ হাজবেণ্ডক হেল্প কৰিব পাৰে ছেভিংছৰ ক্ষেত্ৰত বা ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত বা অন্য কিবা ফাইনেন্সিয়েল প্লানিঙৰ ক্ষেত্ৰত। ৱাইফে অলপ হ'লেও জানিব লাগিব নিজৰ হাজবেণ্ডৰ ইনকামৰ বিষয়ে। হাজবেণ্ডজনে বিজনেছেই কৰক বা চাকৰিয়েই কৰক, ৱাইফগৰাকীয়ে ভালদৰে জনা উচিত যে হাজবেণ্ডজনৰ ইনকাম চ'ৰ্চ কি বা ইনকাম চ'ৰ্চেছ কি কি আৰু তেওঁৰ মান্থলি ইনকাম কিমান বা এনুৱেল ইনকাম কিমান। আৰু এটা কথা, যদি হাজবেণ্ডজনে চাকৰি কৰে তেন্তে হাজবেণ্ডজনে অফিচৰ পৰা আৰু কি কি ফেচিলিটিছ পায় সেই বিষয়েও ৱাইফে জনা উচিত। কাৰণ ভগৱান নকৰক হাজবেণ্ডজনৰ কিবা কাৰণত বেমাৰ হ'ল বা কিবা কাৰণত হস্পিটেলাইজ কৰিবলগীয়া হ'ল, তেন্তে তেওঁ কিমান কি কি ফেচিলিটিছ পাব নিজৰ অফিচৰ পৰা, নিজৰ কাম কৰা অৰ্গেনাইজেশ্যনৰ পৰা। যদি ৱাইফে নিজৰ হাজবেণ্ডে পাবলগীয়া ফেচিলিটিছখিনি ভালদৰে জানে, তেনে সময়ত ৱাইফেও সেই ফেচিলিটিছখিনি এভেইল কৰিব পাৰিব। যদি হাজবেণ্ডজন হস্পিটেলাইজ হৈ থাকে, তেনে চিটুৱেশ্যনত হাজবেণ্ডেতো নিজৰ ৱাইফক এক্সপ্লেইন কৰি দিব নোৱাৰিব যে এইখিনি তেওঁ মেডিকেল ফেচিলিটিছ পাব বা এইবোৰ অন্যান্য ফেচিলিটিছ পাব। গতিকে ৱাইফে যদি আগতীয়াকৈয়ে এই বিষয়ে জানে, তেন্তে ৱাইফৰ বা ফেমিলিটোৰ কোনো ধৰণৰ অসুবিধা নহ'ব। আৰু যদি হাজবেণ্ডজনে বিজনেছ কৰে কিন্তু সেই ছাৰ্ভিচেছ যিবোৰ এজন চাকৰিয়ালে পায় সেইবোৰ পাবলৈ হাজবেণ্ডজনে কিবা ব্যৱস্থা লৈ থৈছে নেকি বা কিবা ব্যৱস্থা কৰি থৈছে নেকি, সেই বিষয়েও যদি ৱাইফে ভালদৰে জানে, তেন্তে হাজবেণ্ডজনৰ কিবা এটা হ'লেও ৱাইফে সেই ছাৰ্ভিচেছখিনি, সেই ফেচিলিটিছখিনি এভেইল কৰিব পাৰিব। গতিকে এইবোৰ কথা প্ৰত্যেক হাজবেণ্ডে নিজৰ ৱাইফৰ লগত শ্বেয়াৰ কৰা উচিত ইন ডিটেইলছ। আৰু এটা কথা, যদি হাজবেণ্ড ৱাইফ দুয়ো ৱৰ্কিং হয়, দুয়ো জব কৰে বা বিজনেছ কৰে, দুয়ো আৰ্নিং কৰি আছে, তেনে ক্ষেত্ৰত দুয়োৰে ডিটেইলছখিনি ইজনে সিজনক শ্বেয়াৰ কৰা উচিত সময় থাকোঁতেই। তেতিয়া তেওঁলোকৰ যথেষ্টখিনি সুবিধা হয় আৰু বেয়া সময়তো তেওঁলোক কোনো ধৰণৰ বিপদত নপৰে। এইখিনি হ'ল অকল ইনকামৰ বিষয়ে। কিন্তু অকল ইনকামৰ বিষয়ে জানিলে নহ'ব,
সেই ইনকামৰ পৰা হাজবেণ্ডজনে কিদৰে ছেভিংছ কৰে, কিদৰে ইনভেষ্টমেণ্ট কৰে, ক'ত তেখেতে ইনভেষ্ট কৰে, ক'ৰবাত তেওঁ মাটি কিনি থ'ব পাৰে, ক'ৰবাত তেওঁ প্ৰপাৰ্টি লৈ থ'ব পাৰে, কিবা অলপ শ্বেয়াৰ্ছ কিনি থ'ব পাৰে, বা মিউচুৱেল ফাণ্ড বা SIPত তেখেতে ইনভেষ্ট কৰি থ'ব পাৰে, বা তেওঁ কিবা ইঞ্চুৰেঞ্চ পলিচিছ কৰি থ'ব পাৰে। আৰু তেওঁৰ ভৱিষ্যতৰ প্লানিং কি, ফিউচাৰ প্লানিং কি, তেওঁৰ ফাইনেন্সিয়েল গ'লছ কি, তেওঁ ঘৰ বনাব খুজিছে, তেওঁ গাড়ী কিনিব খুজিছে, তেওঁ ল'ৰা ছোৱালীক ক'ৰবাত পঢ়াব খুজিছে, ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা ভাবি তেখেতে ক'ৰবাত টকা জমা থৈছে, সেই বিষয়ে ভালদৰে ৱাইফে জানি থোৱা উচিত। কাৰণ আমি নাজানো যে বিপদ কেতিয়া আহিব পাৰে আৰু কেনেদৰে আহিব পাৰে। গতিকে হাজবেণ্ডজনৰ অনুপস্থিতিত যাতে ৱাইফৰ কোনো ধৰণৰ প্ৰব্লেম নহয়। 1 নম্বৰ কথা, ধৰি লওক আজি হাজবেণ্ড লগত নাই, তেওঁ কিবা কামত বাহিৰলৈ গৈছে আৰু বহুদিনলৈ তেওঁ ঘূৰি আহিব নোৱাৰে, তেওঁৰ লগত কণ্টেক্টটো নাই বহুদিনৰ পৰা, বা কণ্টেক্ট কৰিব পৰা নাই, বা কিবা কাৰণত লকডাউন পৰিল, বা ধৰক ফ্লাড হ'ল চাৰিওফালে। তেনে চিটুৱেশ্যনত ৱাইফক যদি কিবা কাৰণত টকা লগা হয় ফেমিলিৰ কাৰণে, তেওঁ ক'ৰ পৰা পাব, ক'ৰ পৰা মেনেজ কৰিব? হাজবেণ্ডজনটো বাহিৰত আছে, তেওঁৰ লগত কোনো কণ্টেক্ট নাই, বা অন্য কিবা প্ৰব্লেম হৈছে। এই বিষয়ে যদি হাজবেণ্ডে আগতীয়াকৈ ভাবি থয় যে অলপ টকা মই সাঁচি থওঁ, যদি হঠাৎ মোৰ ফেমিলিক লগা হয়, তেওঁ উলিয়াই ল'ব পাৰিব। ৱাইফগৰাকীয়ে জানি থোৱা উচিত যে হাজবেণ্ডজনৰ ছেভিংছ একাউণ্ট ক'ত আছে, বেংকত আছে, পোষ্ট অফিচত আছে, তেওঁ ঘৰত ইমানখিনি টকা জমা থৈছে যাতে বিপদে আপদে সেইখিনি টকা আমি ব্যৱহাৰ কৰিব পাৰোঁ। যদি ৱাইফে নাজানে সেই বিষয়ে, তেন্তে ৱাইফে সময়ত হাবাথুৰি খাব লাগিব, তেওঁ আনৰ তাত টকা বিচাৰি যাব লাগিব। কিন্তু যদি ৱাইফে হাজবেণ্ডৰ পৰা গোটেইখিনি কথা জানি থয় যে ক'ত টকা থৈছে, সময়ত যদি লাগে, বিপদে আপদে যদি লাগে, তেওঁ ক'ৰ পৰা উলিয়াব, তেন্তে ৱাইফৰ কোনো ধৰণৰ অসুবিধা নহয়। ৱাইফে ভালদৰে জানি থোৱা উচিত যে হাজবেণ্ডে ATM কাৰ্ড ইউজ কৰে, ক্ৰেডিট কাৰ্ড ইউজ কৰে নে চেকবুক ইউজ কৰে, ক'ত একাউণ্ট আছে, ক'ৰ পৰা ইজিলি টকা উইথড্ৰ কৰিব পাৰোঁ, ATM কাৰ্ডখন যদি ঘৰত থৈ গৈছে তেন্তে তাৰ পাছৱৰ্ড কি, ভালদৰে জানি থোৱা উচিত। নহ'লে বিপদৰ সময়ত কোনো আগবাঢ়ি নাহে সহায় কৰিবলৈ। গতিকে প্ৰত্যেক হাজবেণ্ডে ৱাইফক ইমাৰ্জেঞ্চি ফাণ্ডৰ বিষয়ে জনাই থোৱা উচিত যে তেওঁ কিদৰে ব্যৱস্থা কৰি থৈছে। এয়া হ'ল টেম্পৰেৰী ৰিকুৱাৰমেণ্ট। কিন্তু ভগৱান নকৰক হাজবেণ্ডজনৰ কিবা এটা হৈ গ'ল, তেওঁৰ এনেকুৱা কিবা এটা বেমাৰ হ'ল যে তেওঁ বিচনাৰ পৰাই উঠিব নোৱাৰে, বা তেখেতৰ কিবা কাৰণত মৃত্যু হ'ল, তেন্তে ৱাইফগৰাকীয়ে কিদৰে ফাইনেন্সিয়েল ছাপৰ্ট পাব, কিদৰে ফেমিলি চলাব? হাজবেণ্ডজনৰ ৰেছপনচিবিলিটিজখিনি ৱাইফৰ তাত আহি পৰিব। হাজবেণ্ডজনৰ নিজৰ পেৰেণ্টছ থাকিব পাৰে, তেওঁৰ ভাইটি ভণ্টি থাকিব পাৰে, তেওঁলোকৰ ল'ৰা ছোৱালী থাকিব পাৰে, সকলোবোৰ দায়িত্ব ৱাইফৰ ওপৰত আহি পৰিব। ৱাইফে কিদৰে মেনেজ কৰিব? যদি ৱাইফে গম নাপায় যে হাজবেণ্ডজনৰ ইমানখিনি ইঞ্চুৰেঞ্চ পলিচিজ আছিল, বা এইখিনি টকা তেওঁ অফিচৰ পৰা পাব, তেন্তে ৱাইফগৰাকীয়ে কিদৰে সেইখিনি ক্লেইম কৰিব পাৰিব? তেওঁ জানিব লাগিব। কাৰণ কিছুমান ইঞ্চুৰেঞ্চ পলিচিত মেক্সিমাম পিৰিয়ড থাকে ইনফৰ্মেশ্যন দিয়াৰ। মানুহজন মৰিল বা মানুহজন বেমাৰত পৰিল, মানুহজন হস্পিটেলাইজ হ'ল, সেই বিষয়ে যদি ইঞ্চুৰেঞ্চ কোম্পানীক জনাবলৈ যায়, তেন্তে হয়তো এনেকুৱা হ'ব পাৰে যে 30 ডেইজৰ ভিতৰত জনাব লাগে, বা 60 ডেইজৰ ভিতৰতেই জনাব লাগে, বা 90 ডেইজৰ ভিতৰতে জনাব লাগে। যদি সেই পিৰিয়ডটো পাৰ হৈ যায়, তেন্তে সেই ক্লেইম কৰা পচিবল নহ'বও পাৰে। গতিকে যদি আগতীয়াকৈ জানি থয় ৱাইফে, তেন্তে কোনো ধৰণৰ অসুবিধা নহয়। মই ভাবোঁ এই ক্ষেত্ৰত হাজবেণ্ডজনৰ বেছি ৰেছপনচিবিলিটি থাকে। তেওঁ নিজেই ৱাইফক জনাই দিয়া উচিত এইবোৰ কথা, যাতে পৰিয়ালটোৰ কোনো ধৰণৰ অসুবিধা নহয় বিপদৰ সময়ত। আমি কথা পাতিলোঁ হাজবেণ্ডজনৰ ইনকামৰ বিষয়ে, হাজবেণ্ডজনৰ ছেভিংছৰ বিষয়ে, তেওঁৰ ফাইনেন্সিয়েল প্লানিঙৰ বিষয়ে, তেওঁৰ ইনভেষ্টমেণ্টৰ বিষয়ে, তেওঁৰ ইঞ্চুৰেঞ্চৰ বিষয়ে। এইবোৰৰ উপৰিও এটা জৰুৰী কথা, যিটোৰ বিষয়ে প্ৰত্যেক ৱাইফে ভালদৰে জনা উচিত। হাজবেণ্ডে নিজেই সেই বিষয়ে ৱাইফক জনাই থোৱা উচিত। সেয়া হ'ল হাজবেণ্ডজনৰ কিবা লোন আছে নেকি, ক'ৰবাত কিবা ধাৰ আছে নেকি, ক'ৰবাত কিবা পে'মেণ্ট ডিউ আছে নেকি। যদি কাৰোবাক কিবা পে'মেণ্ট কৰিবলগীয়া আছে, তেন্তে সেই বিষয়েও নিজৰ ৱাইফক জনাই থোৱা উচিত হাজবেণ্ডে। কাৰণ ভগৱান নকৰক হাজবেণ্ডজনৰ কিবা এটা হৈ গ'ল, কিবা এটা অঘটন ঘটিল, য'ত
হাজবেণ্ডজনে ৱাইফক একো হেল্প কৰিব নোৱাৰে তেনে ক্ষেত্ৰত হাজবেণ্ডজনৰ যি লোন যি ধাৰ সেইবোৰৰ বুজা সেইবোৰৰ দায়িত্ব যাতে ৱাইফৰ ওপৰত আহি নপৰে আৰু যদি আহি পৰে তেন্তে ৱাইফে সেইখিনি ধাৰ সেইখিনি লোন কিদৰে মাৰিব সেই বিষয়ে হাজবেণ্ডজনে কিবা প্লান কৰি থৈছে নেকি হাজবেণ্ড ৱাইফ দুয়ো এই বিষয়ে ভালদৰে আলোচনা কৰি থোৱা উচিত ইন এডভান্স হাজবেণ্ড ৱাইফ দুয়ো যদি বহি ভালদৰে আলোচনা কৰে তেন্তে নিশ্চয় সলিউশ্যন ওলাই পৰিব কাৰণ হাজবেণ্ডজনে অকলে সকলো কথা ভাবিব নোৱাৰে সকলো বুজা তেওঁ ল'ব নোৱাৰে তেওঁৰ আৰু বহুত দায়িত্ব থাকে তেওঁৰ চাকৰিৰ দায়িত্ব থাকিব তেওঁৰ বিজনেছৰ দায়িত্ব থাকিব পাৰে তেওঁৰ ফেমিলিৰ দায়িত্ব থাকিব পাৰে গতিকে সেই দায়িত্বখিনি যদি ঘৰতে আলোচনা কৰিব পাৰে তেন্তে যথেষ্টখিনি লোড কমি যাব বন্ধুসকল আজিৰ এই আলোচনাটো আপোনালোকৰ পাৰ্চনেল লাইফত কিছু হ'লেও কামত আহিব বুলি মই আশা ৰাখিলোঁ গতিকে আপোনালোকৰ বহুমূলীয়া মতামতটো কমেণ্ট ছেকশ্যনৰ জৰিয়তে জনাবলৈ নাপাহৰে যেন আৰু যদি এই চেনেলটোত আপুনি আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাই দিবলৈ নাপাহৰে যেন যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে মিছ কৰিবলগীয়া নহয় ধন্যবাদ